Welcome to Asomiya Digital. আজি আমি এইটো ভিডিঅ'ত ক্লাছ 10ৰ সেকেন্ড লেসন যে নেলসন মেন্ডেলা লং ওয়াক টু ফ্রিডম এই লেসনটোৰ সেকেন্ড পাৰ্টটো আমি এইটো ভিডিঅ'ত আলোচনা কৰিম। ইয়াৰ আগৰ এটা ভিডিঅ'ত মই নেলসন মেন্ডেলা লং ওয়াক টু ফ্রিডম এই লেসনটোৰ ফাৰ্স্ট পাৰ্টটো প্ৰথমখিনি আমি আলোচনা কৰিলো আৰু যিখিনি বাকি ৰৈ গৈছিল সেইখিনি আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম। তোমালোকে যদি এই ভিডিঅ'ৰ কোনোবা নতুনকৈ আহিছা ফাৰ্স্ট পাৰ্টটো পোৱা তেতিয়াহ'লে তাৰ লিংক মই এইটো ভিডিঅ'ত তলত ডেসক্ৰিপচন দি দিম। তোমালোকে তাত গৈ তাৰ ফাৰ্স্ট পাৰ্টটো চাব পাৰিবা আৰু লগতে মই মে মাহৰ পৰা অনলাইন পেইড ক্লাছৰ আৰম্ভ কৰিম বুলি ভাবিছো। তোমালোকে তাৰ বিষয়ে জানিব তেতিয়াহ'লে তাৰ বিষয়ে মই ভিডিঅ'টোৰ তলৰ ডেসক্ৰিপচনত তাৰ বিষয়ে দি দিম, তাত তোমালোকে তাত গৈ চেক কৰিব পাৰিবা। বাৰু এতিয়া আমি আজি ভিডিঅ'টো আলোচনা কৰোঁ যেটো বাকি লৈ গৈছে। বাৰু এতিয়া আমি লেসনটো বাকি অংশ আৰম্ভ কৰোঁ। A few moments later, we all lifted our eyes in awe as a spectacular array of South African jets, helicopters, and troop carriers rode in perfect formation over the Union buildings. It was not only a display of pinpoint precision and military force, but a demonstration of the military's loyalty to democracy, to a new government that had been freely and fairly elected. Only moments before, the highest generals of the South African Defence Force and Police, their chests bedecked with ribbons and medals from days gone by, saluted me and pledged their loyalty. I was not unmindful of the fact that not so many years before, they would not have saluted but arrested me. Finally, a chevron of Impala just left a smoke trail of the black, red, green, blue, and gold of new South African flag. কি কৈছে? A few moments later, we all lifted our eyes in awe as a spectacular array of South African jets, helicopters, and troops carriers rode in perfect formation over Union buildings. অলপ সময় কিছু সময় পিছতে আমি সকলোৱে আমাৰ চকুবিলাক ওপৰ উঠালো। লিফটেড আৱাৰ আইজ মানে চালো ও বা মানে কিটা মানে হমি ভাবেৰে বা ৰেসপেক্টফুল ভাবেৰে আমি চালো আমাৰ স্পেক্টাকুলাৰ এৰে মানে কিছে এন ইমপ্ৰেছিভ ডিসপ্লে মানে য'ত নেকি এটা ধুনীয়া সুসজ্জিতভাৱে ধুনীয়াকৈ প্ৰদৰ্শন কৰা হৈছে। কিহৰ প্ৰদৰ্শন কৰা হৈছে? সাউথ আফ্ৰিকান জেটছ বিলাকৰ, হেলিকপ্টাৰ্ছ আৰু ট্ৰুপছ কেৰিয়াৰ্ছ ৰ'ড ইন পাৰফেক্ট অভাৰ ইউনিয়ন বিল্ডিংছ মানে য'ত ইউনিয়ন বিল্ডিংছৰ সন্মুখত বা ওপৰত জেটছ বিলাকে, হেলিকপ্টাৰ্ছ বিলাকে, ট্ৰুপছ বিলাকে তাত প্ৰদৰ্শন, যেনেকৈ যেতিয়া আমাৰ কি হয় ইণ্ডিপেণ্ডেন্স ডে বা ৰিপাব্লিক ডে হয়, সেই সময়ত তোমালোকে মন কৰিছা চাগে যে দেখোঁ যে আমি আমাৰ ইণ্ডিয়া গেটৰ সন্মুখত ভাগত যেনেকৈ চল্ডাৰ্ছবিলাকে চেলিউট কৰে বা বিভিন্ন আৰ্মছবিলাক আনে গাড়ীত আনি মেলি আৰু সেইবিলাক প্ৰদৰ্শন কৰা হয়। হেলিকপ্টাৰ জেটছ আমাৰ ফাইটাৰ্ছ প্লেনবিলাকে যেনেকৈ ওপৰত উৰি প্ৰদৰ্শন কৰি, ঠিক তেনেকৈ এই সাউথ আফ্ৰিকাটো যিহেতু প্ৰথমবাৰৰ বাবে আমাৰ নেলসন মেণ্ডেলা কলা ৰাষ্ট্ৰপতি ফাৰ্ষ্টজন ব্লেক প্ৰেছিডেণ্ট হৈছে সাউথ আফ্ৰিকাত, তাতো সেনেকৈ উৎসৱ মনাইছে বা প্ৰদৰ্শন কৰিছে সেই দিনটোত, যিদিনাখন ইনগ্ৰেশ্যন ডে হয়, যিদিনা শপত গ্ৰহণ অনুষ্ঠান চলি আছে। মানে আমাৰ সাউথ আফ্ৰিকাত প্ৰথমবাৰৰ কাৰণে ব্লেক প্ৰেছিডেণ্টৰ যি শপত গ্ৰহণ অনুষ্ঠান, সেই শপত গ্ৰহণ অনুষ্ঠান সেইবিলাক প্ৰদৰ্শন কৰা হৈছে বুলি কৈছে। It was not only a display of pinpoint precision and military forces, but a demonstration of the military loyalty to democracy. কি কৈছে? এইটো কেৱল মাত্ৰ প্ৰদৰ্শনী নাছিলে, প্ৰদৰ্শনী নহয় মানে অকল যে কেৱল প্ৰদৰ্শনী নহয়, এইটো কি কৰে মিলিটাৰী ফ'ৰ্চবিলাকৰ ডেমনষ্ট্ৰেশ্যন মানে প্ৰকাশ কৰা মানে একচুৱেলি ব্যাহিক প্ৰদৰ্শন, যিটো প্ৰদৰ্শন প্ৰকাশ কৰিছে লয়েলিটি মানে যি ডেমক্ৰেচি গণতন্ত্ৰৰ ওপৰত যি বিশ্বাস আছে, যি ভাৱ আছে, সেইটো তাত প্ৰদৰ্শন কৰিছে স্পষ্টভাৱে। প্ৰেচিছন টু এ নিউ গভৰ্ণমেণ্ট ডেট হেড বিন ফ্ৰীলি এণ্ড ফেয়াৰলি ইলেক্টেড, এখন নতুন চৰকাৰলৈ কাক মানে লয়েলিটি প্ৰদৰ্শন কৰিছে ডেমক্ৰেচি আৰু নতুন এখন চৰকাৰ য'ত নেকি কোনো ফ্ৰীলি, য'ত সকলোৱে অংশগ্ৰহণ কৰিব পাৰিছে। তাত আগতে হয়তো কেৱল হোৱাইট মানে বগা ছালৰ গৰাকীবিলাকে তাত এইবিলাক ইলেকশ্যনত অংশগ্ৰহণ কৰিছিলে বা তেওঁলোকে ডমিনেশ্যন কৰি ৰাখিছিলে সকলো চৰকাৰ। এতিয়া কিন্তু ফ্ৰীলি সকলোৱে তাত অংশগ্ৰহণ কৰিছে, যোনখন ইলেকশ্যনত সকলোৱে অংশগ্ৰহণ কৰি তাত জয়ী হৈছে ৰাষ্ট্ৰপতি হিচাপে নেলসন মেণ্ডেলাই, ফেয়াৰলি ইলেক্টেড মানে কোনো অনিয়ম বা অনীতি হোৱা নাই। Only moments before, the highest generals of the South African Defence Force and Police, their chests bedecked with ribbons and medals from days gone by, saluted me and pledged their loyalty.
অনলি মোমেণ্টছ বিফৰ কিছু সময় আগতে কি কৈছে হায়েষ্ট জেনেৰেলছ মানে চাউথ আফ্ৰিকাৰ ডিফেন্স মানে কি হ'ল সুৰক্ষা বাহিনীৰ যিটো মানে জেনেৰেল বহুত উচ্চপদস্থ বিষয়াসকলে সামৰিক বাহিনীৰ সিহঁতেও মানে পুলিচবিলাকে তেওঁলোকৰ চেষ্ট যেনেকৈ অফিচাৰবিলাকৰ বুকুত এনেকৈ থাকে নহয় ৰিবন থাকে তাৰ লগতে মেডেলছবিলাক ওলোমালে তেনেকৈ সেইবিলাক ওলোমাই অফিচাৰবিলাকেও মানে কি কয় চেলুট কৰিছে আৰু তেওঁলোক প্ৰদৰ্শন কৰিছে লয়েলটি আৰু তেওঁলোকে ডেমক্ৰেচিৰ ওপৰত নেলছন মেণ্ডেলাৰ যিটো ৰাষ্ট্ৰপতি গ্ৰহণ কৰিছে সৰ্বোচ্চ এই পদবীক সন্মান প্ৰদৰ্শন কৰিছে It was not unmindful of the fact that not so many years before they would not have saluted but arrested me. কি কৈছে এইটো মানে কি নেগেটিভ চেন্সত ব্যৱহাৰ নট আনমাইণ্ডফুল মানে মাইণ্ডফুল মানে কি হ'ল ইট ৱাজ নট আনমাইণ্ডফুল মানে এইটো মোৰ নট আনমাইণ্ডফুল হৈছে কনচিয়াছ অফ এইটো মই নজনা নহয় যে চ' মেনি ইয়েৰ্ছ বিফ'ৰ কেইবছৰমান আগলৈকে সিহঁতে কি কৰিছে উড নট হেভ চেলুটেড মোক তেওঁলোকে চেলুট কৰা নাছিলে তেওঁ বৰঞ্চ কি কৰিছিলে মোক এৰেষ্টেড কৰিছিলে কৈছে কাৰণ জেলত আছিলে নেলছন মেণ্ডেলাই যিটো এপাৰ্থাইড ছিষ্টেম তাৰ ওপৰত বিৰোধিতা কৰাৰ বাবে চৰকাৰে তেখেতক এৰেষ্ট কৰিছিলে আৰু কিন্তু এতিয়া সিহঁতেও মানে চেলুট কৰিছে ফাইনেলি এ চেভৰন অফ ইম্পালা জেটছ লেফ্ট এ স্মক ট্ৰেইল অফ ব্লেক ৰেড গ্ৰীণ ব্লু এণ্ড গ'ল্ড অফ দ্য নিউ চাউথ আফ্ৰিকান ফ্লেগ কি কৈছে চাউথ আফ্ৰিকান ফ্লেগখন তোমালোকে মন কৰিবা দেখুৱাইছোঁ মই চাউথ আফ্ৰিকাখন ইয়াত আছে ইমান গ্ৰীণ ৰেড ব্লেক ব্লু এই কালাৰ নতুন চাউথ আফ্ৰিকান যি ফ্লেগ হয় সেইখনৰ এক আকৃতিৰ কি চেভৰন ইম্পালা চিম্পল মানে ভি এটা মানে ভি আকৃতিৰ সেইচত যিবিলাক জেটছ হয় ফাইটাৰ জেট হয় সেইবিলাকে পিছফালে ধোঁৱা ওলাই নহয় যেনেকৈ আমাৰ ৰিপাব্লিক এইবিলাকত দেখিছোঁ আমাৰ গেৰুৱা বগা আৰু সেউজীয়া ৰঙৰ যেনেকৈ শেষত পেৰেডৰ শেষত যেনেকৈ ওপৰফালে উৰি যায় ধোঁৱা উলিয়াই ঠিক আমাৰ যিহেতু তিনিটা কালাৰ আছে আমাৰ ফ্লেগখনৰ তেনেকৈ তাতো চাউথ আফ্ৰিকাত কি ৰঙৰ কালাৰ আছে সেই সকলোবিলাক কালাৰ ফ্লেগৰ কালাৰ উৰুৱাই মেলি জেটবিলাক ওপৰফালে উৰি গৈছে বুলি কৈছে The day was symbolized for me by the playing of our two national anthems and the vision of whites singing Nkosi Silekel Africa and blacks singing the anthem, the old anthem of the Republic. Although that day neither group knew the lyrics of the anthem they once despised, they would soon know the words by heart. কি কৈছে দ্য ডে ৱাজ চিম্বলাইজ নিৰ্দিষ্ট দিনটোত কি কৈছে তেওঁলোকে প্লেয়িং আৰু ইণ্টাৰনেশ্যনেল তেওঁলোকে দুটা ৰাষ্ট্ৰীয় সংগীত তাত গাইছিল এণ্ড দ্য ভিজন অফ হোৱাইট ছিংগিং তেওঁলোকে আৰু শ্বেতাংগ আৰু কৃষ্ণ শ্বেতাংগসকলে মানে বগা ছালৰ বা বগা ৰঙৰ ব্যক্তিসকলে কি গাইছিল এনকচি চিলেকেল আফ্ৰিকা ইয়াত মোৰ প্ৰনাউন্সিয়েশ্যন অকণমান ভুল হ'ব পাৰে তাৰ বাবে চৰি এণ্ড ব্লেক ছিংগিং দ্য ষ্টেম আৰু যিবিলাক কৃষ্ণাংগ হয় কলা ৰঙৰ ব্যক্তি মানুহবিলাক কি গাইছিল দ্য ষ্টেম দ্য অল্ড এন্থেম অফ দ্য ৰিপাব্লিক আৰু যিটো নেকি বহুত পুৰণা ৰাষ্ট্ৰীয় দেশগীত হয় ৰাষ্ট্ৰীয় সংগীত হয় আফ্ৰিকান যুক্তৰাষ্ট্ৰৰ তেতিয়াহ'লে তাত দুটা ৰাষ্ট্ৰীয় সংগীত আছিল শ্বেতাংগসকলে এটা আৰু কৃষ্ণাংগসকলে এটা শ্বেতাংগ মানে বগা বৰ্ণৰ ব্যক্তিসকলে আৰু কৃষ্ণাংগ হ'ল ক'লা বৰ্ণৰ ব্যক্তিসকলে ক'লা বৰ্ণৰ ব্যক্তিসকলে গাইছিলে কি দ্য ষ্টেম কৃষ্ণাংগ আৰু শ্বেতাংগসকলে গাইছিল এনকচি চিকেলেল আফ্ৰিকা চ' যদিও অলড' মানে যদিও that day neither group knew the lyrics of the anthem they once despised কি কৈছে যদিও নেকি এজনে আনজনৰ মানে এটা গ্ৰুপে আনটা গ্ৰুপৰ যিটো গীত হয় তাৰ লিৰিক্সবিলাক বা সেই গান ৰাষ্ট্ৰীয় গীতৰ লিৰিক্সবিলাক বুজি পোৱা নাছিলে গানটোৰ অৰ্থ বুজি পোৱা নাছিল once despised যিয়ে নেকি এসময়ত কি কৈছিলে despised মানে হ'ল তোমাৰ অৱজ্ঞা কৰিছিলে কাৰণ এটা গ্ৰুপে আনটো গ্ৰুপৰ তাত যিহেতু শ্বেতাংগসকলে কৃষ্ণাংগসকলে ডমিনেশ্যন কৰিছিলে গতিকে এটা গ্ৰুপে আনটো গ্ৰুপক শোষণ কৰিছিলে গতিকে তেওঁ ভাল পোৱা নাছিলে চ' সেইকাৰণে তেখেতসকলৰ অপজিট যিটো মানে গ্ৰুপৰ যিটো ৰাষ্ট্ৰীয় সংগীত আছিলে সিহঁতৰ ওপৰত তেওঁলোকে অৱজ্ঞা চকুৰে চাইছিলে বা ভাল পোৱা নাছিলে সেৱা জ্ঞান কৰিছিলে কিন্তু দে উড চুন ন' দ্য ৱৰ্ডছ বাই হাৰ্ট কিন্তু নেলছন মেণ্ডেলাই কিন্তু তেওঁলোকে এতিয়াৰ পৰা খুব সোনকালেই মানে সেই দুইটা গানো দুইটা গ্ৰুপে সকলোৱে মানে বুজিবলৈ চেষ্টা কৰিব বুজিবলৈ বা জানিবলৈ আগ্ৰহী হ'ব তেওঁলোকৰ অন্তৰ পৰা বুলি নেলছন মেণ্ডেলাই কৈছে On the day of the inauguration, I was overwhelmed with a sense of history. In the first decade of the 20th century, a few years after the bitter Anglo-Boer War and before my own birth, the white-skinned peoples of South Africa patched up
their differences and erected a system of racial domination against the dark-skinned people of their own land. কি কৈছে হেই ইনগ্ৰেশ্যনৰ বা শপত গ্ৰহণৰ দিনটোত I was overwhelmed তেখেতে মানে overwhelmed মগ্ন মানে কিবা ডিপ সেন্সত একচুয়ালি মগ্ন হৈ আছিল মানে অতীতৰ কিছুমান কথা with a sense of history মানে অতীতৰ বা আগৰ কিছু কথা ভাবি তেখেতে মগ্ন হৈ আছিল overwhelmed মানে মগ্ন হৈ থকা ভাবি থকা strong emotional আবেগিক এটা মানে চিন্তাত মগ্ন হৈ থকা অতীতৰ in the first decade of 20th century কৈছে first decade of 20th century century মানে কি আগৰ আমি আগত আলোচনা কৰিছো century মানে হৈছিল শতিকা 100 বছৰে এটা century হয় 20th century বলে 1900 চনৰ পৰা 1999 চনৰ সমস্যা কি 20th century বুলি কয় বৰ্তমান আমি 21st century বখবা কৰি আছো 21st century হ'ব 2000 চনৰ পৰা 2099 চনলৈকে সো আমি এটো কি কৈছে 20th century first decade মানে কি decade মানে হৈছে দশক 10 বছৰৰ এটা decade হয় ফাৰ্স্ট ইয়াৰ প্ৰথম দশক 20th century প্ৰথম দশক তেনেহলে কোনটো হ'ব 1991 ৰ পৰা 1999 লৈকে মানে 1900 চনৰ পৰা 1909 চনৰ হয়তো হ'ব 20th century প্ৰথম দশক সেই দশকটোত কি হৈছিলে a few years after the bitter সেই সময়ত কি হৈছিলে bitter anglo war মানে anglo মানে ব্ৰিটিছসকলৰ war মানে হল সাউথ আফ্ৰিকান ব্ৰিটিছ আৰু আফ্ৰিকাৰ মাজত যুদ্ধ হৈছিল বিফৰ মাই অন বাৰ্থ তেখেতৰ জন্ম হোৱাৰ আগতে আৰু তেতিয়াৰ পৰা the white skin people South Africa pets up their differences erected system racial তেতিয়াৰ পৰা কি হৈছিল সাউথ আফ্ৰিকান মানুহবিলাকৰ ওপৰত white skin people এই যিনিকে ইয়াত কি সেটাংগ বগা বৰ্ণৰ ব্যক্তিসকলে কলা বৰ্ণৰ ব্যক্তিসকলৰ ওপৰত বা কৃষ্ণাংগ ব্যক্তিসকলৰ ৰেচিয়েল ডমিনেশ্যন মানে ডিসক্ৰিমিনেশ্যন হয়তো শোষণ কৰিছিল দমন কৰিছিল ডাৰ্ক স্কিন মানে যিবিলাক কলা ৰঙৰ ব্যক্তিসকলৰ ওপৰত তেওঁলোকৰ নিজৰ মাটিতে যেহেতুকে উপনিবেশ চলাই আছিল ব্ৰিটিছসকলে নিজৰ মাটিতে তেওঁলোকে আফ্ৰিকান ব্যক্তিসকলৰ ওপৰত শোষণ অত্যাচাৰ কৰিছিল সেই আফটাৰ কি এংলো ৱাৰ যুদ্ধৰ পিছৰ পৰা the structure they created from the basis of one of the harshest most inhuman societies the world has ever known কি কৈছে তেওঁলোকে যেটো স্ট্ৰাকচাৰ মানে গাঁথনি তৈয়াৰ কৰিছিল ক্ৰিয়েটৰ মানে সৃষ্টি কৰা বা তৈয়াৰ কৰা যি গাঁথনি তেওঁলোকে সৃষ্টি কৰিছিল হেতু আছিল সকলোতকৈ হাৰ্শিয়েষ্ট কঠোৰতম মানে খুব কঠোৰ মানে ক্ৰুৱেল নীতি মোষ্ট ইনহিউমেন বহুত মানে সবতকৈ অমানবিক এখন সমাজ গঢ়ি তুলিছিল যত নেকি ইজনে আনজনৰ ওপৰত নকি শোষণ কৰিছিল মানে কষ্ট দিছিল বা কঠোৰতম শাস্তি প্ৰদান কৰিছিল কৃষ্ণক নীতি প্ৰস্তুত কৰিছিল এনেকুৱা এখন ষ্ট্ৰাকচাৰ বনাইছিল তেওঁলোকে যত নেকি ডাৰ্ক স্কিন কৃষ্ণাংগ ব্যক্তিসকলৰ ওপৰত তেওঁলোকে শোষণ অত্যাচাৰ কৰিব পাৰিছিল now in the last decade of 20th century and my own 8th decade as a man কি কৈছে now এতিয়া মানে এতিয়া মানে কি কৈছে হিন্দাখন যে নিৰ্বাচনৰ সময়ৰ কথা কৈছে যেহেতু now in the last decade মানে এতিয়া যেহেতুকে 1994 10th May এই নিৰ্বাচন প্ৰগ্ৰামটো হৈছে গতিকে লাষ্ট ডিকেড হ'ব 20th century লাষ্ট ডিকেড হলে 1991 ৰ পৰা 1999 হি লাষ্ট ডিকেড হৈছিলে 20th century লাষ্ট দশকত যেহেতু এই অনুষ্ঠান হে লাষ্ট on my own 8th decade as a man কি কৈছে my own নেলসন মেণ্ডেলাৰ 8th decade হলে কিমান হ'ব 8 মানে 8 ডিকেড মানে দশক 8 দশক হলে এক দশকত 10 বছৰকে 80 বছৰ as a man এজন মানুহ হিচাপে তেতিয়া সেই সময়ত নেলসন মেণ্ডেলাৰ বয়স হৈছিল 80 বছৰ that system had been overturned forever আৰু সেই যেটো সিস্টেম শোষণ অত্যাচাৰ কৰা মানে যে সিস্টেম আছে হেতু forever মানে চিৰদিনৰ বাবে overturn মানে হেতু নাইকিয়া হৈ যাব and replaced by one that recognize the rights and freedoms of all peoples regardless of their color of their skin কি কৈছে এই সিস্টেমটো পুনৰ নতুন ব্যৱস্থা ৰিপ্লেস পুনৰ স্থাপনা হ'ব এটা সিস্টেম যত নেকি স্বীকৃতি দিব ৰিকগনাইজ মানে স্বীকৃতি দিয়া হ'ব ৰাইটস আৰু স্বীকৃতি যেনেকি সকলোকে স্বীকৃতি দিব তেওঁলোকৰ ৰাইটস অধিকাৰ বা স্বাধীনতাৰ স্বীকৃতি সকলো পিপলকে অল পিপলস সকলো মানুহকে ৰিগাৰ্ডলেস অফ দা কালাৰ অফ দেয়াৰ তেওঁলোকৰ ছালৰ ৰং যিয়ে নহওক কলা বগা বা যিকোনো ৰঙৰ ব্যক্তি সকলোকে সমমৰ্যাদাৰে
সকলো অধিকাৰ আৰু স্বাধীনতা প্ৰদান কৰিব সেই সময়ৰ পৰা যেতিয়া নেলছন মেণ্ডেলা কি 8 ডিকেড হ'ল তেতিয়া যে ইনগ্ৰেশ্যন শপত গ্ৰহণ ল'ব তাৰ পিছৰ পৰাই সকলোকে সম অধিকাৰ প্ৰদান কৰিব বুলি নেলছন মেণ্ডেলা কৈছে সমাজখনত that day had come about through the unimaginable sacrifices of thousands of my people whose suffering and courage can never be counted or repaid. I felt that day, as I have on so many other days, that I was simply the sum of all those African patriots who had gone before me. That long and noble line ended and now began again with me. I was pained that I was not able to thank them, and that they were not able to see what their sacrifices had worth. কি কৈছে সেই দিনটোত মানে সেই দিনটো এই যে দিনটো আহিলে য'ত নেকি এজন কৃষ্ণাংগ কলাবৰ্ণৰ ব্যক্তিয়ে সেইখন দেশৰ ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰাৰ যে দিন আহিলে সেই দিনটো এনেই অহা নাই এইটো কি হৈছে ড্ৰ'ডা আনইমাজিনেবল মানে ইমাজিন মানে কল্পনা কৰা আনইমাজিনেবল মানে কল্পনা কৰিব নোৱাৰা চেক্ৰিফাইচ মানে ত্যাগ কল্পনা মানে মানুহৰ থাউজেণ্ড অফ পিপল কৈছে নহয় হাজাৰজন মানুহৰ কল্পনা কৰিবলৈ ত্যাগৰ বিনিময়ত এই দিনটো আহি পাইছে পিপল হু ছাফাৰিং মানুহবিলাক যাৰ নেকি যি ছাফাৰ কৰিলে যি ভুগিলে এণ্ড কাৰেজ কেন নেভাৰ বি কি বুলি মানুহৰ যি সাহসিকতা যিমান মানুহে বহুত ভুগিলে কঠোৰ তাত ভুগিব লগা হ'ল ত্যাগ স্বীকাৰ কৰিব লগা হ'ল মানুহবিলাকৰ যি সাহসিকতা সেইবিলাক যিবিলাক নেকি কেতিয়াও মানুহে হিচাপ কৰিব নোৱাৰি বা সিহঁতক পুনৰ ৰিপেট যিবিলাক নেকি পুনৰ আকৌ ঘূৰাই দিব নোৱাৰি সেনেকুৱা ধৰণৰ ইমান মানুহৰ চেক্ৰিফাইচৰ ফলতে এই দিনটো মানে আহিছে এইটো কথা কৈছে I felt that day as I have so many others days that I was simply the same মই সেই দিনটো অনুভৱ কৰিছোঁ মানুহৰ যিবিলাকৰ ত্যাগ স্বীকাৰ কৰিলে বা মানুহৰ আফ্ৰিকান পেট্ৰিয়টছ I was simply the sum of all those African patriots মানে আফ্ৰিকাৰ পেট্ৰিয়টছ মানে কি দেশপ্ৰেমিক পেট্ৰিয়টছ মানে দেশপ্ৰেমিক পেট্ৰিয়টছ বুলি কয় সেই দেশপ্ৰেমবিলাকৰ ত্যাগৰ বিনিময়ত যিবিলাক মানুহে ভুগিলে সেই সকলোবিলাকৰ যিবিলাক কষ্ট হয় সেইবিলাক যেন মোৰ ওপৰদি গৈছে আৰু সেইবিলাক সকলোৰে যোগ হৈ মেলি সকলোবিলাক মানুহৰ ত্যাগৰ স্বীকাৰ কৰি ত্যাগবিলাক যোগ কৰিহে মই আজিৰ দিনটোত মানে ছাম অফ কৈছোঁ নে ছাম অফ অল দ'জ আফ্ৰিকান সকলো দেশবিলাকৰ যিবিলাক ত্যাগ সাহসিকতা সেইবিলাক সকলো যোগ হৈহে সেই আজিৰ দিনটো মানে পাইছে সেই কথা কৈছে that long and noble line ended and now began with me আৰু সেইবিলাক সকলোবিলাক শেষ হৈ গ'ল আৰু এতিয়া মোৰ পৰা সেইবিলাক আৰম্ভ হৈছে মানে সেই সকলোবিলাক মানুহৰ ত্যাগৰ যিবিলাক শেষ হৈ গ'ল আৰু এতিয়া তাৰপিছত মই ইয়াত আজি আৰম্ভ হৈছোঁ মই ইয়াত উপস্থিত হ'ব পাৰিছোঁ এইটো কথা কৈছে I was pained that I was not able to thank them কি কৈছে মই দুখ অনুভৱ কৰিছোঁ পেইন মানে দুখ পোৱা মই বহুত দুখ অনুভৱ কৰিছোঁ যে মই তেওঁলোকক ধন্যবাদ দিব নোৱাৰিলোঁ and that they were not able to see what their sacrifices had worth আৰু যে তেওঁলোকে যিবিলাক চাব নোৱাৰিলে তেওঁলোকে দেখি নেপালে এবল মানে সম্ভৱ হোৱা মানে চোৱা তেওঁলোকে চাব তেখেতসকলৰ যি ত্যাগ স্বীকাৰ কৰিলে সেইবিলাক যি মানে আজি পাবলৈ সক্ষম হ'ল এচিভ কৰিলে ইয়াত ৱৰ্থ মানে কি কৈছে অল ফেশ্বনড ফৰ্মেল ৱৰ্থ মানে ডন বা এচিভড ৱৰ্থ মানে যিকোনো কাম সম্পূৰ্ণ কৰা বা এচিভ কৰা সেইটো পালে সেইখিনি যে পালে সেই তেওঁলোকক মই ধন্যবাদ দিব নোৱাৰিলোঁ বা তেওঁলোকে যে সেই দিনটো চাব নাপাৰে তাৰ বাবে তেখেতে দুখ প্ৰকাশ কৰিছে বা দুখ পাইছে The policy of apartheid created a deep and lasting wound in my country and my people. All of us will spend many years, if not generations, recovering from that profound hurt. But the decades of oppression and brutality had another unintended effect, and that was that it produced the Oliver Tambos, the Walter Sisulu's, the Sif Luthulis, the Yusuf Dados, the Bram Fishers, the Robert Sobukwes of our time. Men of such extraordinary courage, wisdom, and generosity that their like may never be known again. Perhaps it requires such depths of oppression
to create such heights of character. My country is rich in the minerals and gems that lie beneath its soil, but I have always known that its greatest wealth is its people, finer and truer than the purest diamonds. কি কৈছে? The policy of apartheid. Apartheid মানে আমি আগতে পাইছোঁ, apartheid মানে কি বৰ্ণবৈষম্য নীতি, যি মানুহৰ নেকি ছালৰ ৰং বা বৰণ দেখি বা তেওঁলোকৰ কাষ্টটো দেখি মানুহক পৃথক পৃথক কৰে বা তেওঁলোকৰ এগেইনষ্টত মানে কি সিহঁতক শোষণ কৰে, সিহঁতৰ বৰণ দেখি বা কাষ্ট দেখি সিহঁতক শোষণ কৰে নীতি হৈছে এপাৰ্থাইড। এপাৰ্থাইডটো হয় মেইন কথা। দ্য পলিচি যিটো নেকি পলিচি এপাৰ্থাইড নীতি প্ৰস্তুত কৰিলে সেইটো মানুহৰ ভিতৰত ডিপ মানে অন্তৰ ভিতৰলৈকে লাষ্টিং ওন মানে বহুত গভীৰলৈকে ওন মানে ঘাঁহ মানে ঘাঁহ মানে মানুহৰ যেনে ঘাঁহ হয়, সেই ঘাঁহ সৃষ্টি কৰি মানুহৰ এই দেশৰ মানুহৰ কি কৈছে সেই এপাৰ্থাইড নীতিটোৱে সেই আফ্ৰিকান দেশৰ মানুহবিলাকৰ বহুত ভিতৰলৈকে ঘাঁহ সৃষ্টি কৰিলে, যিটো নেকি উইল স্পেণ্ড মেনি যিটো বহুত বছৰ থাকিব ইফ নট হয়তো জেনেৰেশ্যনলৈকে আছে। ৰিকভাৰিং ফ্ৰম এট প্ৰফাউণ্ড হাৰ্ট, সেইটো মানে জেনেৰেশ্যন লাগি যাব পাৰে, বহুত বছৰ লাগিব পাৰে, সেই মানে দুখৰ পৰা মুক্তি পাবলৈ বা সেই দুখ পাহৰিবলৈ বহু সময় লাগিব বুলি কৈছে। বাট দ্য ডিকেডছ অফ অপাৰেশ্যন, কিন্তু সেই দশক ধৰি যিবিলাক অপাৰেশ্যন মানে নিৰ্যাতন উৎপীড়ন তেনেকুৱাবিলাক বুজায়। অপাৰেশ্যন মানুহৰ মাজত যি নিৰ্যাতন চলালে, যি ব্ৰুটেলিটি নিষ্ঠুৰতাৰে এজনৰ আনজনৰ ওপৰত অত্যাচাৰ কৰিলে, আনইণ্টেণ্ড হয়তো অনিচ্ছুকতাভাৱে কিমান প্ৰভাৱ থাকে, সেই প্ৰভাৱবিলাক আৰু এইবিলাকে সেই ব্ৰুটেলিটি অপাৰেশ্যন নিৰ্যাতন কৰিলে সেই অনিচ্ছাকৃতভাৱে এনেকুৱা কিছুমান মানুহৰ জন্ম হ'ল। সেইবিলাক হৈছে দ্য অলিভাৰ টাম্বোছ, দ্য ৱাল্টাৰ চিচুলুছ, দ্য চিফ লুথুলিছ, দ্য ইউচুফ ডাডোছ, দ্য ব্ৰাম ফেচাৰ্ছ, দ্য ৰবাৰ্ট চুবুকুৱেছ অফ আৱাৰ টাইম, সেই সময়ৰ তেওঁলোকৰ সময়ৰ এইবিলাক মানুহ মহান ব্যক্তি যিয়ে নেকি সৃষ্টি কৰিলে। ইয়াত লিখা এটা কথা মন কৰিব তোমালোকে, দা ইয়াত সকলো নামৰ আগত দা বুলি কৈছে, এটা ডিটাৰমিনেশ্যন হয় মানে দা ইয়াত এইটো বুজাইছে যে দা অলিভাৰ টাম্বোছ, চাবাছ তোমালোকে সকলো ক্ষেত্ৰত টাম্বো একচুৱেলি নাম দা অলিভাৰ টাম্বো হয়, ইয়াত এছ আছে। দা ৱাল্টাৰ চিচুলুছ এছ আছে, মানে অলিভাৰ টাম্বোছৰ দৰে ব্যক্তি বা ৱাল্টাৰ চিচুলুছ এনেকুৱা বহুত আৰু বহুত এই নামবিলাকৰ ওপৰতো বহুত মানুহ ব্যক্তি আছে, তেখেতসকলৰ দৰে ব্যক্তিসকলৰ সৃষ্টি হ'লে। এইটো কথা কৈছে মানুহৰ যি নেকি এপাৰ্থাইড নীতিৰ মানুহৰ যি অত্যাচাৰ কৰিলে, মানুহৰ ওপৰত যি ব্ৰুটেলিটি অপাৰেশ্যন নিৰ্যাতন কৰে, তাৰ ফলতে এইবিলাক মানুহৰ জন্ম হ'ল। চাৰ্চ এণ্ড অক্সটাৰ্নেল, যি নেকি এক্সটাৰ্নেল তাতকৈ বহুত কি হ'লে কাৰেজ মানে সাহস, যাৰ বহুত সাহস থকা, উইজডম জ্ঞানী, জেনেৰচিটি মহত্ব থকা ব্যক্তিৰ জন্ম হ'ল। লাইক মেনি নেভাৰ নন এগেইন, যাক নেকি আমি পুনৰাই হয়তো আৰু কেতিয়াও নাপাম বা জানিবও নাপাম, তেনেকুৱা ব্যক্তি কেতিয়াও পাবলৈ সক্ষম নহ'ম। মানে যি এপাৰ্থাইড নীতি সৃষ্টি কৰি মানুহৰ মানে অত্যাচাৰ চলালে, সেইবিলাকৰ বিৰুদ্ধে এইবিলাক মহান ব্যক্তিৰ জন্ম হ'ল, সেইটো কথা ইয়াত উল্লেখ কৰিছে। পাৰহেপছ ইট ৰিকুৱায়াৰ্ছ ছাচ ডেপথ অফ অপাৰেশ্যন টু ক্ৰিয়েট ছাচ হাইটছ অফ কেৰেক্টাৰ, কি কৈছে সম্ভৱতঃ, পাৰহেপছ মানে সম্ভৱতঃ, ৰিকুৱায়াৰ্ছ মানে প্ৰয়োজন হোৱা বা লাগে, ডেপথ মানে গভীৰ বহুত দ, ডেপথ অপাৰেশ্যন মানে হয়তো সম্ভৱতঃ এনেকুৱা ধৰণৰ অপাৰেশ্যন মানে ইমান ডেপথ মানে গভীৰ শোষণ নিৰ্যাতন মানুহক লাগে, যাৰ এনেকুৱা ফলতেই মানে ইমান নিৰ্যাতন ইমান গভীৰ শোষণ ফলতেই এনেকুৱা মানে ছাচ হাইটছ অফ কেৰেক্টাৰ মানে ইমান মহত্ব থকা এনেকুৱা চৰিত্ৰৱান ব্যক্তিৰ জন্ম হয়, যেতিয়া নেকি ইমান শোষণ মানুহৰ ওপৰত অত্যাচাৰ চলে, তেতিয়া হয়তো ইমান মহান ব্যক্তিৰ জন্ম হয় কথা কৈছে। মাই কাণ্ট্ৰি ইজ ৰিচ ইন মিনাৰেলছ এণ্ড জেমছ ডেট লাই ইন দ্য ইন চইল, কি কৈছে মোৰ দেশখন ধনী হয় খনিজ সম্পদ, মিনাৰেলছ মানে খনিজ সম্পদ, মিনাৰেলছত বা জেমছ ৰত্নৰ য'ত নেকি মাটিৰ তলত আছে, চইল বেনেথ ইন ইট চইল মানে খনিজ সম্পদ বা ৰত্নবিলাক মাটিৰ তলত থাকে। মোৰ দেশখন ধনী হয় মিনাৰেলছত বা বেঞ্চত, কিন্তু বাট কি কৈছে আই হেভ অলৱেজ ন'ন ডেট ইটছ গ্ৰেটেষ্ট ৱেল্থ ইজ ইটছ পিপুল, কিন্তু মই সদায় জানো যে কি তাৰ সকলোতকৈ মূল্যৱান সম্পদ হৈছে এই দেশৰ মানুহবিলাক, সেইবিলাক মানে খনিজ সম্পদ বা ৰত্নবিলাকে মোৰ মানুহবিলাকে বেছি মূল্যৱান। ফাইনাৰ এণ্ড ট্ৰুৱাৰ দেন দ্য পিউৰেষ্ট ডায়মণ্ডছ, কি কৈছে মানে পিয়'ৰ হীৰাতকৈ মানে সেইবিলাক বহুত ভাল হয় আৰু সেইবিলাক সঁচা হয়।
ইমানে মানুহবিলাক ইমানে ভাল মানে সেইটো কথা মানুহবিলাক মেইন সম্পত্তি বা সম্পদতকৈ মেইন মানুহবিলাকে সেই দেশৰ সম্পদ বুলি তেখেতে জানো বুলি কৈছে It is from these comrades in the struggle that I learned the meaning of courage. Time and again I have seen men and women risk and give their lives for an idea. I have seen men stand up to attacks and torture without breaking, showing a strength of resilience that defies the imagination. I learned that courage was not the absence of fear, but the triumph over it. The brave man is not he who does not feel afraid, but he who conquers the fear. কি কৈছে It is from these comrades struggle that I learned meaning মানে কি কয় তেখেতে নেলছন মেণ্ডেলাই সাহসিকতা কাৰেজৰ অৰ্থ এইবিলাক কমৰেডছ মানে হ'ল যিকোনো এটা বিপ্লৱৰ লগত বা জাতৰ সহকৰ্মী বা সহপাঠী সহপাঠী নহয় সংগী যিবিলাক সহযোদ্ধা তেনেকুৱা বুজায় কমৰেডছ এই ষ্ট্ৰাগল এই সহকৰ্মীসকলৰ যি ষ্ট্ৰাগল হয় সেই ষ্ট্ৰাগলৰ পৰাই তেখেতে মানে সেই সাহসতাৰ প্ৰকৃত অৰ্থ বুজিবলৈ সক্ষম হ'ল সময় টাইম আৰু এগেইনষ্ট চিন দ্য মেন উইমেন তেওঁ সময়ত দেখিছে যে কিমান কিছুমান পুৰুষ মহিলাই মানে ৰিস্ক লৈ তেওঁলোকৰ লাইফ জীৱন পৰ্যন্ত দি দিব পাৰে মানুহৰ মহৎ উদ্দেশ্যৰ বাবে I have seen men stand up to attacks and torture without breaking মানুহক দেখিছোঁ যে মানুহবিলাকে উঠে আৰু মানুহক ইমানে অত্যাচাৰ কৰে যে ভাঙি নোযোৱা পৰ্যন্ত মানে মানুহ ভাঙি নোযোৱা পৰ্যন্ত অত্যাচাৰ কৰিব পাৰে showing a strength and resilience that defies domination আমি কল্পনা কৰোঁ এনেকুৱা শক্তি আহে মানুহৰ যেতিয়া নেকি কিবা মহৎ উদ্দেশ্যৰে আমি কাম কৰিবলৈ যাওঁ তেতিয়াহ'লে মানুহৰ যিমান অত্যাচাৰ কৰিলেও সেইবিলাকক সহিব পৰা resilience সহিব পৰা ability to deal with any kind of hardship and recover from it কি কৈছে সহিব পৰা এনেকুৱা ক্ষমতা দিয়ে মানুহক যেতিয়া নেকি এটা মহৎ উদ্দেশ্যৰে আমি কাম কৰিব যাওঁ তেতিয়া উদ্দেশ্যলৈ আগবাঢ়ো তেতিয়াহ'লে মানুহক আমি কল্পনা কৰিব ইমানে সহ্য কৰিব পৰা শক্তি মানুহৰ হাতত থাকে সেই সাহস মানে সেইবিলাক তেখেতে শিকিব পাৰিছে নেলছন মেণ্ডেলাই তেখেতৰ সংগীসকলৰ পৰা I learned that courage was not the absence of fear but the triumph over কি কৈছে মই শিকিলোঁ যে সাহসিকতা এইটো নহয় যে ভয় নথকা বা ভয় নকৰাটোৱে সাহসিকতা একচুৱেলি প্ৰকৃত নহয় কিন্তু সেই ভয়ক জয় কৰিব পৰাটোহে হৈছে সাহসিকতা সেইগুলো দ্য ব্ৰেভ মেন ইজ নট হি হু ডাজ নট ফিল এফ্ৰেড কি হৈছে সেই মহান ব্যক্তি সেইজন নহয় যিজনে নেকি নট ফিল যে অনুভৱ এফ্ৰেড ভয় অনুভৱ নকৰে সেইজন মহান ব্যক্তি সেইজন নহয় যে যিজনে ভয় অনুভৱ নকৰে কিন্তু সেইজন যি নেকি সেই ভয়ক জয় কৰিবলৈ পাৰে সেই সক্ষম হয় সেইজনহে প্ৰকৃত মহান ব্যক্তি সেইটো কথা কৈছে No one is born hating another person because of the color of his skin or his background or his religion. People must learn to hate, and if they can learn to hate, they can be taught to love. For love comes more naturally to the human heart than its opposite. Even in the grimmiest time in prison, when my comrades and I were pushed to our limits, I would see a glimmer of humanity in one of the guards, perhaps just for a second, but it was enough to reassure me and keep me going. Man's goodness is a flame that can be hidden but never extinguished. কি কৈছে No one is born hating another person because of their color or skin. কি কৈছে কোনজন ব্যক্তিয়েই জন্ম হৈ কোনো ব্যক্তিক ছালৰ বৰণ বা মানুহৰ ৰং দেখি ঘৃণা কৰিবলৈ হেটিং মানে ঘৃণা কৰিবলৈ নিশিকে মানে ঘৃণা নকৰে কোনো মানুহে কোনো এজন মানুহক মানে জন্ম হৈ তেখেতৰ কালাৰ বা বৰণ দেখি ঘৃণ কৰিবলৈ নিশিকে কৈছে বা ছালৰ ৰং দেখি বা বেকগ্ৰাউণ্ড বা মানুহজনৰ বেকগ্ৰাউণ্ড দেখি বা ধৰ্ম দেখি ৰিলিজিয়ন ধৰ্ম দেখি মানুহজনৰ ৰং দেখি বা তাৰ বেকগ্ৰাউণ্ড দেখি কোনোজন মানুহে জন্ম হৈ কাৰোবাক ঘৃণা কৰিবলৈ নিশিকে পিপল মাষ্ট লাৰ্ণ টু হেট মানুহে ঘৃণ কৰিবলৈ শিকিব লাগিব কৈছে ইফ দে কেন লাৰ্ণ টু হেট যদি তেওঁলোকে মানুহক ঘৃণ কৰিবলৈ শিকিব পাৰে তেনেহ'লে তেওঁলোকে টট টু লভ তেওঁলোকক ভাল পাবলৈ শিকাব পাৰি ফৰ লভ কামছ মোৰ ইনচাইলি টু দ্য হিউমেন হাৰ্ট দেন ইটছ অপ'জিট কি কৈছে
কাৰণ ভাল পোৱাটো মানুহৰ অন্তৰত বা মনত নৰ্মেলি নেচাৰেলি খুব নেচাৰেলি প্ৰাকৃতিকভাৱে নেচাৰেলি মানুহৰ মাজত ভাল পোৱাটো আনিব পাৰি মানুহৰ অন্তৰত আহে দেন ইটছ মানে ঘৃণাতকৈ ভাল পোৱাটো মানুহৰ অন্তৰত নেচাৰেলি আহে গতিকে আমি সেই ভাল পোৱাটো বেছিকৈ শিকিব পাৰোঁ ভাল পাব পাৰোঁ ইভেন ইন দ্য গ্ৰিমেষ্ট টাইমছ অফ ইন প্ৰিজন when my comrades and I were pushed to our limits I would see a glimmer of humanity in one of the guards perhaps just কি কৈছে মোৰ জলত থকা সেই আন্ধাৰ দিনবিলাকতো সময়তো যেতিয়া মোক কমৰেজ মোৰ সতীৰ্থসকলক আৰু মোক যেতিয়ালৈকে পুছ টু আৱাৰ লিমিটছ কি কৈছে পুছ টু লিমিট মানে পুছ টু দ্য লাষ্ট পইণ্ট ইন আৱাৰ এবিলিটি টু বিয়েৰ পেইন মানুহৰ দুখ সহ্য কৰিব পৰা শেষ পৰ্যায়লৈকে যেতিয়ালৈকে আমাক অত্যাচাৰ কৰিছিল সেই সময়তো মই দেখিছিলোঁ মানৱতা হিউমেনিটি মানে মানৱতা মানে এজন গাৰ্ডৰ চকুত মই মানুহৰ এটা জিলিকনি মানৱতাৰ এক জিলিকনি দেখিছিলোঁ গ্লিমাৰ পাৰহেপছ জাষ্ট ফৰ হয়তো সম্ভৱতঃ খুব কম সময়ৰ বাবে ছেকেণ্ডৰ সময়ৰ বাবে কিন্তু সেইটোৱে মোৰ বাবে যথেষ্ট আছিলে মই পুনৰ শক্তি আহৰণ কৰি মানে মোৰ কামত মই গৈ থাকিবলৈ নিজ উদ্দেশ্যলৈ মেনছ গুডনেছ ইজ এ ফ্লেম ডেট কেন বি হাইডেন বাট নেভাৰ এক্সটিংগুইছ কৈছে মানুহৰ যি মানৱতা ভাল মানে মানুহৰ যি মানৱতা বা ভাল গুণটো একবাৰ জুই নিচিনা যাক নেকি লুকুৱাই ৰাখিব পাৰি কিন্তু কেতিয়াও নুমাই পেলাব নোৱাৰি এক কুৱেশ্যন আছে এইবিলাক আমি পিছত আলোচনা কৰিম ইন লাইফ এভৰি মেন হেজ টুইন অব্লিগেশ্যন টু হিজ ফেমিলি টু হিজ পেৰেণ্টছ টু হিজ ৱাইফ to his and children and he has an obligation to his people his community his country in a civil and human society ঠিক আছে in life জীৱনত every man has twin obligation প্ৰত্যেকজন মানুহৰে দুই ধৰণৰ মানে কি কৰ্তব্য বা দায়িত্ব obligations মানে কৰ্তব্য বা দায়িত্ব জীৱনত প্ৰত্যেকজন মানুহৰে দুই ধৰণৰ দায়িত্ব বা কৰ্তব্য থাকে অব্লিগেশ্যন টু হিজ ফেমিলি দায়িত্ব কাক থাকে নিজৰ পৰিয়ালৰ প্ৰতি পেৰেণ্টছৰ প্ৰতি অভিভাৱকৰ প্ৰতি বা মাক দেউতাকৰ প্ৰতি নিজৰ ৱাইফৰ প্ৰতি মানুহ পত্নীৰ ওপৰত বা ল'ৰা ছোৱালীৰ ওপৰত মানে সেই ওপৰত তেওঁ কি প্ৰতি মানে সিহঁতৰ প্ৰতি এক ধৰণৰ অব্লিগেশ্যন হ'ল মানে দায়িত্ব হ'ল সেই মানুহৰ পৰিয়ালৰ প্ৰতি মাক দেউতাকৰ প্ৰতি বা পত্নীৰ প্ৰতি বা ল'ৰা ছোৱালীৰ প্ৰতি and he has one obligation to his people আৰু এক ধৰণৰ দায়িত্ব এটা কৰ্তব্য সেইটো হৈছে কি হিজ কমিউনিটি সমাজখনৰ ওপৰত দেশৰ প্ৰতি ইন এ চিভিল এণ্ড হিউমেন দেশৰ প্ৰতি থাকি গৈছে মানুহৰ দুই ধৰণৰ কি এজন প্ৰত্যেকজন জীৱনত দুই ধৰণৰ দায়িত্ব থাকে বা কৰ্তব্য থাকে এটা হ'ল পৰিয়ালৰ প্ৰতি আনটো হ'ল দেশৰ প্ৰতি বা সেই সমাজখনৰ প্ৰতি ইন এ চিভিল এণ্ড হিউমেন ছ'চাইটি মানে এখন চিভিল সামাজিক ছ'চাইটিত বা হিউমেন মানুহৰ সমাজত ইচ মেন ইজ এবল টু ফুলফিল দ'জ অব্লিগেশ্যনছ একৰ্ডিং টু হিজ অ'ন ইনক্লিনেশ্যনছ এণ্ড এবিলিটিজ কৈছে প্ৰত্যেকজন মানুহে সাধাৰণ সমাজত এখন মানৱতা থকা এখন সমাজত ইচ মেন প্ৰত্যেকজন মানুহে সম্ভৱ হয় এবল মানে সম্ভৱ হয় ফুলফিল পূৰা কৰিবলৈ সক্ষম হয় এখন সভ্য সমাজত এখন চিভিল আৰু হিউমেন ছ'চাইটি এখন সভ্য সমাজত প্ৰত্যেকজন মানুহে তেওঁলোকৰ সক্ষমতাৰ ওপৰত এই দুই ধৰণৰ দায়িত্ব পালন কৰিবলৈ সক্ষম হয় বাট ইন এ কাণ্ট্ৰি লাইক চাউথ আফ্ৰিকা কিন্তু এখন দেশ চাউথ আফ্ৰিকাৰ দৰে এখন দেশত ইট ৱাজ অলমষ্ট ইম্পচিবল এইটো প্ৰায় অসম্ভৱ আছিলে এ মেন অফ মাই বাৰ্থ এণ্ড কালাৰ টু ফুলফিল both of those obligations. In South Africa, a man of color who attempted to live as a human being was punished and isolated. In South Africa, a man who tried to fulfill his duty to his people was inevitably ripped from his family and his home and was forced to live a life apart, a twilight existence of secrecy and rebellion. I did not in the beginning choose to place my people above my family. But in attempting to serve my people, I found that I was prevented from fulfilling my obligations as a son, as brother, a father, and a husband. কি কৈছে এখন সভ্য সমাজত মানে প্ৰত্যেকজন মানুহেই কম বেছি পৰিমাণে এই দুইটা দায়িত্ব পালন কৰিবলৈ সক্ষম হয় কিন্তু
আমাৰ সাউথ আফ্ৰিকাৰ দৰে দেশত এইটো প্ৰায় অসম্ভৱ য'ত নেকি মানুহৰ ৰঙৰ মানে বৰ্ণৰ ভিত্তিত মানে কিছুমান বাধা থাকে অব্লিগেশ্যনছ বাধা থাকে সেইবিলাক মানে কৰ্তব্যবিলাক পালন কৰিবলৈ বাধা থাকে সাউথ আফ্ৰিকা মেন কালাৰ হৈ মানে যি নেকি যাৰ সেই এক ধৰণৰ কালাৰ ব্যক্তিয়ে যদি সেই জীৱন এজ এ হিউমেন বিং এজন মানুহ হিচাপে সেইবিলাক যদি দায়িত্ব পালন কৰিবলৈ যায় মানুহৰ প্ৰতি বা সমাজৰ প্ৰতি দেশৰ প্ৰতি পৰিয়ালৰ প্ৰতি পাৰিব যেতিয়া নেকি দেশৰ প্ৰতি বা সমাজৰ প্ৰতি যদি দায়িত্ব পালন কৰিবলৈ যায় তেতিয়া কি হৈছে সিহঁতক পানিছ কৰা হয় আৰু আইচলেট সিহঁতক মানে শাস্তি দিয়া হয় আৰু সিহঁতক বিশেষকৈ বেলেগকৈ ৰখা হয় কৈছে ইন সাউথ আফ্ৰিকা এ মেন হু ট্ৰাই টু ফুল হিজ ডিউটি এজ এ ফ্ৰী পিপুল ইনভাইটলি ৰিপ ফ্ৰম হিজ ফেমিলি এণ্ড হিজ হোম এজ ফ'ৰ্চ টু লিভ এ কি কৈছে যদি সাউথ আফ্ৰিকাৰ মানুহৰ প্ৰতি কাম কৰিবলৈ বিচাৰে ডিউটি কৰ্তব্য পালন কৰিবলৈ যে মানুহবিলাকৰ নিজৰ মানুহবিলাকৰ প্ৰতি যে কৰ্তব্য পালন কৰিবলৈ তেতিয়াহ'লে কি কৈছে সিহঁতক ফেমিলি পৰিয়ালৰ পৰা বা ঘৰৰ পৰা ফ'ৰ্চফুলি জোৰ জবস্তিকৈ সিহঁতক আঁতৰাই পঠিওৱা হৈ গৈছে এ টুইলাইট এক্সিষ্টেঞ্চ অফ ছেক্ৰেচি এণ্ড ৰেভিলিয়ন কি কৈছে যে টুইলাইট মানে কি দিন ৰাতিৰ সন্ধিখনটো টুইলাইট বুলি কয় দিনো নহয় ৰাতি নহয় ঠিক তেনেকুৱা সময়খিনি টুইলাইট বুলি কয় সেনেকুৱা দিন ৰাতিৰ সন্ধিখনটো খুব বেয়া বুলি কয় নহয় তেনেকুৱা এটা তাত উপস্থিত হয় আৰু সেই ছেক্ৰেচি এণ্ড ৰেভিলিয়ন সিহঁতক কি বিদ্ৰোহী আখ্যা দিয়া হয় বা সিহঁতক চোৰাংচোৱা আখ্যা দি সিহঁতক তাৰ পৰা সমাজৰ পৰা বা পৰিয়ালৰ পৰা আঁতৰাই পঠিওৱা হয় I did not in the beginning choose to place my people above my family কি কৈছে প্ৰথম অৱস্থাত আৰম্ভণিতে মই কি মোৰ পৰিয়ালতকৈ মোৰ মানুহবিলাকক ওপৰত ৰখা নাছিলোঁ এবভ মানে মোৰ ফেমিলিতকৈ বা মোৰ মানুহ ঘৰৰ পৰিয়ালতকৈ মোৰ দেশৰ মানুহবিলাকক মই ওপৰত ৰখা নাছিলোঁ কৈছে প্ৰথম অৱস্থাত আৰম্ভণিতে বাট ইন এটেম্পটিং টু চাৰ্ভ মাই পিপুল কিন্তু যেতিয়া মোৰ দেশৰ মানুহবিলাকৰ প্ৰতি মোৰ দায়িত্ব পালন কৰিবলৈ গ'ল তেতিয়া মই পালোঁ তেতিয়া মোক কি হ'ল মোক বাধা প্ৰদান কৰা হ'ল প্ৰিভেণ্টেড মানে বাধা প্ৰদান কৰা হ'ল টু ফুলফিলিং মাই অব্লিগেশ্যনছ মোৰ পূৰা কৰিব মোক যি দায়িত্ব আছিল ঘৰখনৰ প্ৰতি এজ এ পুত্ৰ হিচাপে বা ভাতৃ হিচাপে বা পিতা হিচাপে বা হাজবেণ্ড হিচাপে যি মোৰ দায়িত্ব আছিল সেই দায়িত্ব পালন কৰাত মোক বাধা প্ৰদান কৰা হ'ল কৈছে I was not born with a hunger to be free I was not born with a hunger to be free. I was born free, free in every way that I could know. Free to run in the fields near my mother's hut, free to swim in the clear stream that ran through my village, free to roast maize under the stars and ride the boat backs of slow-moving bulls as long as I obeyed my father and abided by the customs of my tribe. I was not troubled by the laws of men. or God কি কৈছে মই জন্ম হৈয়ে মানে স্বাধীনতাৰ প্ৰতি খুব বেছি মানে অকল স্বাধীনত পাবৰ বাবে মই কিবা এনেকুৱা ধৰণৰ হাংগাৰ নাছিলোঁ মানে মই স্বাধীনতাৰ প্ৰতি মই ইমান ভোকাতুৰ নাছিলোঁ বা মই স্বাধীনতাৰ প্ৰতি ইমান বেছি আৱেগ বা আগ্ৰহী নাছিলোঁ মই জন্ম হৈ ফ্ৰী আছিলোঁ ফ্ৰী এভৰিৱে মানে মই সকলো ক্ষেত্ৰতে মই যিমান পাৰোঁ সিমান ক্ষেত্ৰত মই ফ্ৰী আছিলোঁ জন্ম হৈ ফ্ৰী টু ৰান ইন দ্য ফিল্ডছ নিয়েৰ মাই মাদাৰ মই মাৰ ঘৰৰ সন্মুখৰ পথাৰত খেলপথাৰত মই দৌৰিবলৈ পাৰিছোঁ ফ্ৰীভাৱে দৌৰি পাৰিছিলোঁ ফ্ৰী টু ছুইম ইন ক্লিয়াৰ ষ্ট্ৰীম ৰান টু মাই ভিলেজ মোৰ ঘৰ গাঁৱৰ সন্মুখত থকা যিখন ঝৰ্ণা আছিল তাত মই সাঁতুৰিবলৈ বা ফুৰিবলৈ ফ্ৰী আছিলোঁ ফ্ৰী টু ৰ'ষ্ট মেলিছ আণ্ডাৰ কি কৈছে মই মেলিছ মানে ইয়াত কি মেলিছ মানে গোমধান বুজাইছে মোৰ গোমধানবোৰৰ ৰ'ষ্ট কৰিবলৈ মই ফ্ৰী আছিলোঁ এইবাৰ সকলো ক্ষেত্ৰতে মই ফ্ৰী আছিলোঁ বুলি কৈছে এজ লং এজ আই উড যেতিয়ালৈকে মই কি অবে মানে কি মানি চলা বাধ্যভাৱে মানে সকলো মানে মানি চলিছিলোঁ যেতিয়ালৈকে মই দেউতাক মানি চলিছিলোঁ এবাইডেড বাই দ্য কাষ্টমছ অফ মাই ট্ৰাইব ৰীতি নীতি আমাৰ যিটো জাতি হিচাপে যি ৰীতি নীতি আছিল সেইবিলাক মানিছিলোঁ তেতিয়ালৈকে আই ৱাজ নট ট্ৰাবল মই কেতিয়াও অসুবিধা পোৱা নাছিলোঁ মানুহৰ যি নীতি নিয়ম বা আইন আছিল নীতি আছিল সেইবিলাকৰ বা ভগৱানৰ কোনো দিশৰ পৰাই মই কোনো বাধা পালন পোৱা নাছিলোঁ It was only when I began to learn that my boyhood freedom was an illusion. When I discovered as a young man that my freedom had already been taken from me, that I began to hunger for it. At first, as a student, I wanted freedom only for myself.
The transitory freedoms of being able to stay out at night, read what I pleased, and go where I chose. Later, as a young man in Johannesburg, I yearned for the basic and honorable freedoms of achieving my potential, of earning my keep, of marrying and having a family, the freedom not to be obstructed in a lawful life. কি কৈছে যেতিয়া মই প্ৰথম কথাটো সৰু যেতিয়া শৈশৱকালত মইতো কোনো স্বাধীনতা সকলো স্বাধীনতা পাইছিলোঁ মোক স্বাধীনতাৰ কোনো বাধা বা অসুবিধা পোৱা নাছিলোঁ কিন্তু মোৰ স্বাধীনতাৰ যেতিয়া মই বিজ্ঞান অনলি হুৱেন আই বিজ্ঞান যেতিয়া বয়সত ফ্ৰীডম আছে যেতিয়া মোৰ শৈশৱকালৰ যি স্বাধীনতা আছিলে সেয়ে যে এটা মায়া আছিল ইলুজন মানে মায়া বা এটা মায়া ধৰণৰ বোলে এনেই মানে মিছা এনেকুৱা মিছা আছিল তেনেকুৱা বুলি অনুভৱ কৰিছিলে মানে তেতিয়ালৈকে ভ্ৰম আছিল তেনেকুৱা বুলি ভাবিছে তেনেকুৱা বুলি গম পাইছিলোঁ যেতিয়া সৰুকালৰ সেইবিলাক যেতিয়া ডেকা হৈছিল তেতিয়া মানে সেই সৰুকালৰ যিবিলাক স্বাধীনতা আছিলে সেইবিলাক মায়া আছিল সেইটো কথা কৈছে when I discovered as a young man যেতিয়ালৈকে ডেকা হৈছে তেতিয়া মানে স্বাধীনতা যে মোৰ পৰা কাঢ়ি লোৱা হৈছে তেনেকুৱা অনুভৱ কৰিবলৈ পাইছে এইটো কৈছে আৰু তেতিয়া মই স্বাধীনতাৰ প্ৰতি হাংগাৰ মই স্বাধীনতা পাবৰ বাবে মই খুব ইচ্ছুক হৈ পৰিলোঁ গৈছে এট ফাৰ্ষ্ট প্ৰথম কথাত স্বাধীনতা মানে তথাপি যেতিয়ালৈ ইয়ং আছিলে স্বাধীনতা কেনেকুৱা ধৰণৰ স্বাধীনতা বিচাৰিছিলে যেতিয়া ষ্টুডেণ্ট আছিলে যে ছাত্ৰ তেতিয়া স্বাধীনতা বিচাৰিছিলে কিহৰ পৰা নিজৰ কাৰণে অকল স্বাধীনতা বিচাৰিছিলে কোনো সমাজৰ প্ৰতি নহয় স্বাধীনতা বিচাৰিছিলে নিজৰ যেতিয়া আমাৰ ষ্টুডেণ্ট হিচাপে আমি ডেকা হৈ থাকোঁ স্বাধীনতা আমি কেনেধৰণৰ স্বাধীনতা বিচাৰোঁ সেই কথা কৈছে কি বিচাৰিলে ট্ৰেঞ্জিটৰী ফ্ৰীডমছ অফ বিং এবল মানে ৰাতি হয়তো কিন্তু বিভিন্ন ধৰণৰ ট্ৰেঞ্জিটৰী মানে সলনি হৈ থকা নট পাৰ্মানেণ্ট কোনো পাৰ্মানেণ্ট নহয় মোৰ ইংলিছে পাৰ্মানেণ্ট নহয় কিন্তু মানে আমাৰ স্বাধীনতাবিলাক তেতিয়া ডেকা অৱস্থাত বা যেতিয়া ষ্টুডেণ্ট আমাৰ স্বাধীন আমি বিচাৰোঁ সেইবিলাক মানে সলনি হৈ থাকে কোনো নিৰ্দিষ্টকৈ নহয় তেনেকুৱা ধৰণৰ স্বাধীনতা বিচাৰিছিলোঁ বুলি কৈছে য'ত নেকি মই ৰাতি বাহিৰত যাব যোৱাৰ স্বাধীনতা যি মন যায় যি ভাল লাগে সেই পঢ়াৰ যিটো পঢ়িব মানে বাধ্যতামূলক আমাৰ একাডেমিক চিলেবাছ আমি পঢ়িবই লাগিব ভাল লাগিলেও নেলাগিলেও তেনেকুৱা ধৰণৰ কিন্তু সেয়াৰ পৰা স্বাধীনতা বিচাৰিছিলে যি মন ভাল লাগে সেই পঢ়াৰ স্বাধীনতা গো হুৱেৰ আই চুজ মানে য'ত নেকি মই পচন্দ কৰিম যাব বিচাৰোঁ তাতে যাব পৰা স্বাধীনতা লেটাৰ এজ এ য়ং মেন ইন যেতিয়া মই জোহান্সবাৰ্গত আছিলোঁ কৈছে একদম ডেকা হৈ গ'লোঁ ষ্টুডেণ্টৰ পৰা কি ডেকা হ'ল ডেকা হোৱাৰ লগে লগে ইয়াৰ্ণ মানে আকুল আকাংক্ষা কামনা ইয়াৰ মানে ফৰ দ্য বেছিক তাতকৈ যেতিয়া ডেকা তেতিয়া ষ্টুডেণ্টৰ সময়ত আমাৰ স্বাধীনতাবিলাক বেলেগ হয় আৰু আমি বিচৰা স্বাধীনতাবিলাক বেলেগ হয় আৰু যেতিয়া আমি ডেকা হ'ম তেতিয়া স্বাধীনতাবিলাক বেলেগ হ'ব আকৌ তেতিয়া এচিভিং মাই পটেঞ্চিয়েল যে মোৰ সামৰ্থ্য আছে সেইবিলাক মই এচিভ কৰা স্বাধীনতা বিচাৰিছিলোঁ আৰ্নিং মাই কিপ আৰু মই যি প্ৰয়োজন হয় সেইবিলাক মোৰ ইনকামৰ স্বাধীনতা বিচাৰিছোঁ পইচাৰ স্বাধীনতা মেৰিং মই যাকে ইচ্ছা কৰোঁ তাকে বিয়া পতাৰ স্বাধীনতা তেনেকুৱা ধৰণৰ হেভিং এ ফেমিলি মোৰ নিজৰ পৰিয়াল হোৱাৰ স্বাধীনতা সেইবিলাক স্বাধীনতা নে কোনো মানে লভফুল লাইফ মানে জীৱনত কোনো যিবিলাক নেকি কাৰো প্ৰতি একো সেই অনিষ্ট নকৰে সেনেকুৱা ধৰণৰ স্বাধীনতা বিচাৰিছিলে তাৰপিছতে বাট হুৱেন আই শ্ল'লি চ' ডেট not only was I not free but my brothers and sisters were not free তাৰপিছতে কি কৈছে লাহে লাহে স্বাধীনতাবিলাক সংজ্ঞাবিলাক সলনি হৈ আহিছে যেতিয়া নেকি ষ্টুডেণ্ট আছিলে সেই সময়ত স্বাধীনতা তেখেতে বিচৰা স্বাধীনতাবিলাক সমাজৰ কোনো মানে সেই কথা নাছিলে বা ডেকা হৈ যেতিয়া স্বাধীনতা সেইবিলাকো কোনো সমাজ কিন্তু যেতিয়া লাহে লাহে যেতিয়া নেকি তেওঁ আৰু ডাঙৰ হৈ আহিল তেতিয়া তেওঁ অনুভৱ কৰে যে মই কেৱল মাত্ৰ যে ফ্ৰী নহয় এইটো নহয় মোৰ ব্ৰাদাৰ চিষ্টাৰ মোৰ ভাই ভনীসকলেও দেখোন ফ্ৰী নহয় I saw that it was not just my freedom that was curtailed but the freedom of everyone who looked like I did কি কৈছে অকল মোৰ যে স্বাধীনতাই অকল কিবা কমাই দিয়া হৈছে কাৰ্টেল মানে ৰিডিউচ মানে কমাই দিয়া মোক কম কৰি থৈ যোৱা বা কাহিলে মোৰ স্বাধীনতাই যে অকল কম এনেকুৱা নহয় মোৰ ভাই ভনী মোৰ লগৰবিলাক সকলো দেখোন স্বাধীনতাবিলাক নাই সেইটো কথা কৈছে that is when I joined the African National Congress and that is when the hunger for my own freedom became the greater hunger for the freedom of my people কি কৈছে যেতিয়া নেকি তেখেতে আফ্ৰিকান নেশ্যনেল কংগ্ৰেছৰ দলত যোগদান কৰিলে তেতিয়াৰ পৰাই তেখেতৰ যিবিলাক স্বাধীনতা পাবলৈ আকুল আছিলে সেই ব্যক্তিগত স্বাধীনতাৰ পৰা সেইবিলাক গুচি কি হ'ল ব্যক্তিগত স্বাধীনতাতকৈ বেছি হৈ মানুহৰ যি স্বাধীনতা তাৰ সেই স্বাধীনতাৰ প্ৰতি তেখেতে বেছি পাবলৈ আকুল হ'ল বা ইচ্ছুক হ'ল
It was the desire for the freedom of my people to live their lives with dignity and self-respect that animated my life, that transformed a frightened young man into a bold one, that drove a law-abiding attorney to become a criminal, that turned a family-loving husband into a man without a home, that forced a life-loving man to live like a monk. I am no more virtuous or self-sacrificing than the next man, but I found that I could not even enjoy the poor and limited freedoms I was allowed when I knew my people were not free. Freedom is indivisible. The saints of anyone of my people were the saints on all of them. The saints of on all of my people were the saints on me. কি কৈছে যেতিয়া নেকি তেখেতে আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ জইন কৰিলে তেতিয়া যেহেতু এনেকৈ তেখেত ইয়ঙৰ পৰা অকণমান ডাঙৰ তেতিয়াৰ পৰা তেখেতে স্বাধীনতা যি ব্যক্তিগত স্বাধীনতা গুচি সেই সমাজৰ মানুহৰ সাধাৰণ জনসাধাৰণৰ স্বাধীনতা তাৰ ওপৰত পাবলৈ তেওঁ আকুল হ'ল তেওঁ যি বিচাৰি মানুহৰ যি স্বাধীনতা ডিগনিটি সেলফ ৰেসপেক্ট আত্মসন্মানে জীয়াই থাকিবলৈ যিখিনি স্বাধীনতা লাগে সেইবিলাকো যে নাই সেইবিলাক পাবলৈ তেখেতে সেইবিলাকৰ ওপৰত তেখেতৰ বেছিকৈ সেইবিলাক পাবলৈ তেখেতে মনে ধাউ দি মালে তেওঁ ট্ৰান্সফৰ্ম ফাইট এন ইয়ং মেন তেওঁ যিটো নেকি এটা কি ফ্ৰাইটেন মানে অগ্ৰাহী এজন ডেকা ল'ৰাৰ পৰা তেখেত এজন মানে এজন গহীন গম্ভীৰ এজন ব্যক্তিলৈ পৰিৱৰ্তন হ'ল ট্ৰান্সফৰ্ম হ'ল that drove a law-abiding attorney মানে যে যাৰ ফলত নেকি law-abiding attorney মানে যে নেকি সকলো নীতি নিয়ম মানি চলা এজন ব্যক্তিৰ পৰা এজন ক্ৰিমিনেল এজন মানে দুখী মানে এজন ক্ৰিমিনেললৈ পৰিৱৰ্তন কৰালে that turn a family loving যে তাৰ পিছতে তেখেতক যে নেকি এজন ফেমিলি লভিং হাজবেণ্ড আছিলে পতি আছিলে পৰিয়াল ভাল পোৱা এজন ব্যক্তিৰ পৰা হাজবেণ্ডৰ পৰা কি হ'লে মেন উইদাউট এ হোম যে নেকি ঘৰ নথকা এজন ব্যক্তিৰ দৰে পৰিণত হয় ফৰ্চ টু লাইফ লভিং ডেট ফৰ্চ এ লাইফ লভিং মেন টু লিভ লাইক এ মং ঠেলি মানে বাধ্য কৰালে যে এজন সেই আকুলতাৰ বাবে জনসাধাৰণৰ ভাল পোৱা স্বাধীনতাৰ বিচৰাৰ যি আকাংক্ষা হ'ল তাৰ পৰাই তেওঁ এজন জীৱন ভাল পোৱা এজন ব্যক্তিৰ পৰা এজন সন্যাসী লৈ পৰিৱৰ্তন ঘটালে আই এম নট মোৰ ভাৰ্চুৱেল সেলফ ৰেসপেক্ট দেন নেক্সট মেন মই যে এজন মই অকলে ত্যাগ কৰিছিলোঁ অকল ময়ে আছিলোঁ সেইজন নহয় আৰু বহুত ব্যক্তি আছিলে কিন্তু কি কৈছে মই সেই লিমিটত আন ব্যক্তিৰ দৰে সেই মানুহৰ যি সমাজত থকা সেই কিছুমান বান্ধি থকা লিমিটেড যি স্বাধীনতাৰ পৰা মই সেইবিলাক সুখী নাছিলোঁ বা সেইবিলাক মই এনজয় কৰিব পৰা নাছিলোঁ যে মই যেতিয়ালৈকে মই গম পালোঁ যে মোৰ মানুহবিলাক কোনো ফ্ৰী নহয় তেতিয়া মই সেইবিলাকৰ পৰা মই মানে সেই স্বাধীনতা মই উপভোগ কৰিব নোৱাৰিলোঁ যেতিয়া প্ৰত্যেকজন মানুহৰ মানে স্বাধীনতা বেলেগ বেলেগ হ'ব পাৰে কিন্তু ইজনে আনজনৰ ওপৰত কি স্বাধীনতা শোষণ দেখি তেখেতে মানে সেই নিজৰ যি স্বাধীনতা আছে সেইখিনিও তেওঁ উপভোগ কৰিবলৈ সক্ষম নহ'ল বা কৰিব নোৱাৰিলে I knew that the oppressor must be liberated just as surely as oppressed. A man who takes away another man's freedom is a prisoner of hatred. He is locked behind the bars and prejudice and narrow-mindedness. I am not truly free if I am taking away someone else's freedom, just as surely as I am not free when my freedom is not taken from me. The oppressed and the oppressor alike are robbed of their humanity. So, আজি আমি লেসনটো ইমানখিনিলৈকে সমাপ্ত কৰিলোঁ লেসনটো বহুত দীঘল গতিকে মই এই লেসনটো পুনৰবাৰ ৰিভিজনৰ আগত আৰু এটা ভিডিঅ'ত মই ভালকৈ এইটো ৰিভিজন কৰিম বাৰু আৰু তোমালোক কুৱেশ্যন এনচাৰবিলাকো মই আলোচনা কৰিম লগতে সেইবিলাক লিখিও দিম যদি মই সময় হয় লিখি দিবলৈ চেষ্টা কৰিম আৰু তোমালোকে যদি মই মে' মাহৰ পৰা মানে অনলাইন পেইড ক্লাছৰ ব্যৱস্থা কৰিম বুলি হয় তোমালোকে কোনোবা যদি ইচ্ছুক হয় তেনেহ'লে মোৰ ডিছক্ৰিপশ্যন চেক কৰিব পাৰিবা নহয় কমেণ্ট বক্সত দিব পাৰা যিমান পাৰোঁ মই সোনকালে সেই অনলাইন পেইড ক্লাছৰ ব্যৱস্থা কৰিম যদি কোনোবা ইচ্ছুক তেতিয়াহ'লে আহিব পাৰে আৰু যদি মই বুজাওঁতকৈ যদি ক'ৰবাত কিবা থাকি গৈছে বা খেলি মেলি হৈছে বুজি পোৱাৰ অসুবিধা তেনেহ'লে তোমালোক ফিডবেক দিবা কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰিবা আৰু মোৰ নেক্সট ভিডিঅ' হয় তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু থেংকছ ফৰ ৱাচিং